বৈদ্যুতিক খুঁটাত সোমাল বিমান, আন্ধাৰত ডুব গ'ল সমগ্ৰ অঞ্চল। দেওবাৰে নিশা এই বিমান দুৰ্ঘটনা সংঘটিত হয় আমেৰিকাৰ মেৰিলেণ্ডত। সৰু বিমানখনে হঠাতে আহি খুন্দা মাৰে বৈদ্যুতিক খুঁটাত। বিমানখনত আছিল দুজনকৈ ব্যক্তি। দুৰ্ঘটনাৰ পাছতেই 90,000 ঘৰত বন্ধ হৈ পৰে বিজুলী। স্থানীয় প্ৰশাসনৰ তৎপৰতাত সুৰক্ষিত অৱস্থাত উদ্ধাৰ হয় দুই যাত্ৰী। কিন্তু এই পৰ্যন্ত জানিব পৰা হোৱা নাই কি কাৰণত এই দুৰ্ঘটনা সংঘটিত হ'ল। নিউজ ডেস্ক, টাইম 8।